Hi guys, মোৰ প্ৰথম মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মোৰ সৰতে বিয়া এখন আছিলে, স্কুলো বন্ধ যেহেতু দেওবাৰ, সেয়ে আমি তিনিওটা গৈ বিয়াখন খাবলৈ গলো। আবেলি সময় দীক্ষিতক অলপ খোজকাঢ়াবলৈ যাওঁ, সি হলে খোজ নাকাঢ়িলে, খোজতহে উঠিলে। ঘৰ যেতিয়া আমি বাহিৰলৈ ওলাই আহোঁ তেতিয়া সি দুষ্টামী, তাৰ একোৱে যে সি নাজানে, কিন্তু যেতিয়া আমি ঘৰলৈ যাওঁ ঘৰত কিন্তু তাৰ দুষ্টামী আৰম্ভ। বাপুজী মহাবিদ্যালয়ৰ ওচৰতে বাইদেউৰ ঘৰ, আৰু বাইদেউৰ ঘৰতে আমি বৰ্তমান ভাড়াতীয়া হিচাপে আছোঁ। আমি আবেলি সদায় এইফালেই খোজকাঢ়োঁ। খোজকাঢ়ি আহিলে মনটো ভাল লাগে নহয় জানো। ৰুমৰ ওচৰত থকা দোকানখনলৈ গ'লোঁ আৰু দীক্ষিতে চকলেট ল'লে, আৰু আমিও কেইপদমান বস্তু ল'বলগীয়া আছিলে, সেয়ে বস্তুকেইপদ ল'লোঁ আৰু এতিয়া ৰুমলৈ আহি আছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এনেদৰে আপোনালোকে মোৰ মিনি ব্লগটো পাই থাকিবলৈ আপোনালোকে বেল আইকনটো টিপি দিব। আৰু এতিয়া ঘৰলৈ অহাৰ পিছত তাৰ দুষ্টামী আৰম্ভ হয়।